কোনখন পূজাথলিয়ে দৃষ্টি আকর্ষণ করিব ভক্ত দর্শনার্থীৰ বিগ বাজেটৰ পূজা মণ্ডপক লৈ চলিছে ব্যাপক প্রস্তুতি এইবাৰ হাজু হওক 50 লাখ টকীয়া পূজা চাবলৈ শারদীয় বতৰত সকলোৰে মনত এতিয়া পূজা অনুভৱ পূজা বাজেটৰ পূৰ্বৰ সকলো ৰেকৰ্ড ভংগ কৰি গুৱাহাটীৰে এখন পূজা কমিটিয়ে চলাইছে গোপনে প্ৰস্তুতি কেইবালাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ হৈ উঠিবলগীয়া সুবিশাল পূজা মণ্ডপে সকলোৰে এইবাৰ কাঢ়িব দৃষ্টি 1 লাখ 2 লাখ টকীয়া নহয় 50 লাখ টকাৰ বাজেট বিষ্ণুপুৰ সাৰ্বজনীন দুৰ্গা পূজাৰ হয় গুৱাহাটীৰ সৰ্ববৃহৎ বাজেটেৰে নিৰ্মাণ হৈ আছে এই দুৰ্গা পূজাখনি ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ সৰ্ববৃহৎ বাজেটেৰে নিৰ্ময়মান অৱস্থাত থকা মা দুৰ্গাৰ মণ্ডপ এটা এই মুহূৰ্তত আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ আৰু প্ৰথমে আপোনালোকক মই পৰিৱেশ দেখুৱাই লৈছোঁ য'ত এই মুহূৰ্তত নিৰ্ময়মান অৱস্থাত থকা এটা সুবিশাল এটা অট্টালিকা সদৃশ এটা মণ্ডপ আৰু ইয়াৰ বিশেষ আকৰ্ষণ বিশেষ থিম এয়াই যে ৰাজস্থানৰ এটা বহু ঐতিহ্য বহু পুৰণি এটা অট্টালিকাৰ সদৃশেৰে এই মা দুৰ্গাৰ পূজাৰ মণ্ডপটো ইয়াত এই মুহূৰ্তত নিৰ্মাণ কৰি থকা হৈছে ৰাজস্থানৰ এটি পুৰণি ৰাজপ্ৰসাদৰ দৰেই লাগিব পূজাৰ মণ্ডপ দুৰ্গা পূজাৰ মণ্ডপৰ চৌপাশে থাকিব দেৱ দেৱীৰ প্ৰতিমূৰ্তি এইবাৰ আমাৰ যোনটো থিম লৈছোঁ আমি এইটো ৰাজস্থানৰ এখন পুৰণি জমিদাৰৰ ঘৰ বনাই আছোঁ ৰাজমহল বুলি কয় সেই জমিদাৰটোৱে আমি এই ঘৰটোৱে বনাই আছোঁ আৰু আমাৰ দুৰ্গা প্ৰতিমা এই ৰাজস্থানী কালচাৰৰ ওপৰতে বনাই আছোঁ ইয়াৰ যি খা কলংকাৰ চব ৰাজস্থানী ষ্টাইলতে হ'ব আৰু আমাৰ মূৰ্তিখন কমপ্লিটলি ইক' ফ্ৰেণ্ডলি হ'ব তাত কোনো থাৰ্মকল বা প্লাষ্টিক জাতীয় ব্যৱহাৰ নকৰোঁ আমি তাতে ৰঙো আমাৰ এই ৱাটাৰ কালাৰ ৰঙেই আমি ইউজ কৰিম আৰু ভিতৰৰ আমাৰ পেণ্ডেলৰ ৰাজস্থানৰ ওপৰতে কৰি আছোঁ ভিতৰত আমাৰ এখন চোতাল থাকিব চোতালৰ মাজত পুখুৰী থাকিব চাৰিওফালে ৰাজস্থানৰ যেনেকৈ বিল্ডিং থাকে এই বিল্ডিংকেইটা আমি দেখাম দুৰ্গতি নাখিনী মা দুৰ্গাৰ প্ৰতিমাকে ধৰি লক্ষ্মী সৰস্বতী কাৰ্তিক গণেশ মূৰ্তিত শেষ পৰক দিয়াত ব্যস্ত শিল্পী কিয়নো গুৱাহাটীৰ ভিতৰতে সৰ্ববৃহৎ 50 লাখ টকীয়া এই পূজাভাগে দৃষ্টি আকৰ্ষণ কৰিব সকলোৰে আৰু সেইবাবে বিষ্ণুপুৰ দুৰ্গা পূজাৰ আয়োজক সমিতিও সাজু হৈছে ভক্ত দৰ্শনাৰ্থীক আদৰিবলৈ বাজেট আমি আমাৰ যোৱা বছৰো আমাৰ পূজাৰ বাজেট 45 লাখ আছিল এইবছৰ আমি 5 লাখ টকা বঢ়ালোঁ সেইকাৰণে বোলো বস্তু পাতি বহুত দাম বাঢ়িছে হাতত 5 লাখ টকা আৰু ৰাখিলোঁ দৰকাৰ পৰিলে ইউজ কৰিম নহ'লে নাই সেইকাৰণে বাজেটখন বাঢ়িছে আমাৰ গুৱাহাটীৰ পৰা দীপাংকৰ দাস ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ